গুৱাহাটীত সংঘটিত হৈছে হিট এণ্ড ৰানৰ ঘটনা। মুম্বাইৰ দৰে সলমান খানৰ ঘটনা নিশ্চয় আপোনালোকৰ মনত আছে। বলিউডৰ অভিনেতা সলমান খানে সাতজনকৈ লোকৰ ওপৰেৰে গাড়ী চলাই নিয়াৰ এক অভিযোগ উত্থাপন হৈছিল আৰু ইয়াকে লৈ বিতৰ্কৰ সৃষ্টি হৈছিল পৰৱৰ্তী সময়ত, সেই কথা আপোনালোকৰ মনত আছে। কিন্তু এইবাৰ গুৱাহাটী মহানগৰীত মাজমজিয়া গণেশগুৰি উৰণ সেতুৰ ওপৰত সংঘটিত হৈছে হিট এণ্ড ৰানৰ ঘটনা। চৌবিছ ছেপ্টেম্বৰৰ নিশা 2 বজা এখন স্কৰপিঅ' বাহনে তীব্ৰ বেগত আহি মহতিয়াই নিছিল এখন অটো। অটোৰিক্সাখনত সেই সময়ত আছিল চালকসহ এগৰাকী তৃতীয় লিংগৰ লোক আৰু এই ঘটনাত অটোখনৰ প্ৰায় পিছফালৰ অংশটো ভাঙি চুৰমাৰ হৈ গৈছিল আৰু গুৰুতৰভাৱে আহত হৈছিল তৃতীয় লিংগৰ লোকগৰাকী। সমান্তৰালভাৱে আহত হৈছিল অটো চালকজনো আৰু ইয়াৰ পিছতে ঘটনাস্থলীত লগে লগে খবৰ পাই উপস্থিত হৈছিল দিছপুৰ আৰক্ষী। দিছপুৰ আৰক্ষী উপস্থিত হৈ লগে লগে অটো চালকগৰাকী আৰু তৃতীয় লিংগৰ লোকগৰাকীক হাস্পতাললৈ প্ৰেৰণ কৰে। অটো ৰিক্সাখন আৰু যিখন স্কৰপিঅ' বাহনে খুন্দিয়েছিল সেই স্কৰপিঅ' বাহনখন থানালৈ জব্দ কৰি লৈ যায়। ইয়াৰ পিছতে আৰম্ভ হৈছিল দিছপুৰ আৰক্ষীৰ তদন্ত। কিন্তু তদন্ত কি হ'ল, যাৰ বাবে আৰক্ষী সঞ্চালক প্ৰধানে দিছপুৰ আৰক্ষীক নিৰ্দেশ দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল, কাৰণ দিছপুৰ আৰক্ষীয়ে এটা মাত্ৰ গোচৰ ৰুজু কৰিয়েই দায়িত্ব সামৰিলে। তদন্ত সিমানখিনিতে ৰৈ গৈছিল আৰু তৃতীয় লিংগৰ লোকগৰাকীৰ পৰিয়ালে যেতিয়া ভুক্তভোগীৰ পৰিয়ালে যেতিয়া আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক এই বিষয়ে সবিশেষ জনাইছিল, কাৰণ তেতিয়ালৈকে দিছপুৰ আৰক্ষীয়ে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেই ব্যৱস্থা গ্ৰহণ কৰা নাছিল। আনকি সুৰামত্ত অৱস্থাত গাড়ী চলাই আহি হিট এণ্ড ৰানৰ ঘটনা সংঘটিত কৰা সেই স্কৰপিঅ' বাহনখনত থকা দুজন চালকৰ বিৰুদ্ধেও কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল, কিয়নো সেই সময়ত বাহনখনত উদ্ধাৰ হৈছিল স্কৰপিঅ'খনৰ ভিতৰত কেইবাটাও সুৰাৰ বটল। ইয়াৰ পৰা প্ৰমাণ হৈছিল যে তেওঁলোকে সুৰামত্ত অৱস্থাত স্কৰপিঅ' বাহনখন হিতাহিত জ্ঞান হেৰুৱাই তেওঁলোকে অটো ৰিক্সাখনক তীব্ৰ জোৰেৰে পিছফালৰ পৰা খুন্দা মাৰিছিল আৰু তাৰপিছত আৰক্ষীয়ে এই লোক দুজনক, যি দুজন আৰোহী আছিল, তেওঁলোকক সোধা পোছা কৰিয়েই তেওঁলোকক এৰি দিছিল। একেদৰে তেওঁলোকে চালকৰ বাহনখনৰ গৰাকীকো বা চালকজনক পৰৱৰ্তী সময়ত সোধা পোছাই হওক বা আটক বা গ্ৰেপ্তাৰ কোনো ধৰণৰ তেওঁলোকে ব্যৱস্থা, আইনী ব্যৱস্থা হাতত নল'লে দিছপুৰ আৰক্ষীয়ে। এই কথাত ক্ষুণ্ণ হৈ ধেমাজিৰ তৃতীয় লিংগৰ লোকগৰাকীৰ পৰিয়ালে সবিশেষ জনাইছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক আৰু পৰৱৰ্তী সময়ত জি পি সিঙে দিছপুৰ আৰক্ষীক এটা নিৰ্দেশ দিয়ে যে 60 ঘণ্টাৰ ভিতৰত তদন্ত কৰি ৰিপৰ্ট দাখিল কৰিব লাগিব আৰক্ষী সঞ্চালক প্ৰধানক। প্ৰশ্ন হৈছে কি কাৰণত সেই সময়ত দিছপুৰ আৰক্ষীয়ে আইনগতভাৱে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেই ব্যৱস্থা গ্ৰহণ নকৰিলে। কোনো প্ৰভাৱশালী লোকৰ পুত্ৰ আছিল নেকি সেই গাড়ীখনৰ চালক, স্কৰপিঅ'খনৰ চালক বা স্কৰপিঅ'খনৰ গৰাকী কোনো প্ৰভাৱশালী লোক নেকি যাৰ বাবে তেওঁ প্ৰভাৱ খটুৱাই নিশাৰ ভিতৰতে থানাৰ পৰা ওলাই যাবলৈ সক্ষম হৈছিল বা কোনো ধৰণৰ আইনী মেৰপেকত সোমাবলৈ সক্ষম নহ'ল তেওঁ নিজৰ প্ৰভাৱ খটুৱাই? এই প্ৰশ্নৰ উত্তৰ হয়তো আমি পাম, কিন্তু আৰক্ষী সঞ্চালক প্ৰধানে 60 ঘণ্টাৰ সময় দিছে। 60 ঘণ্টাৰ ভিতৰত তদন্ত কৰি ৰিপৰ্ট দাখিল কৰিব লাগিব গুৱাহাটী মহানগৰীত 24 ছেপ্টেম্বৰৰ নিশা 2 বজাত সংঘটিত হোৱা হিট এণ্ড ৰান ঘটনাৰ। ইয়াতকৈ ডাঙৰ কথা হৈছে যে হাস্পতালৰ বিচনাত ছটফটাই থকা তৃতীয় লিংগৰ লোকগৰাকীৰ অৱস্থা এতিয়াও সুস্থিৰ নহয়। যিহেতু এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল, এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছিল ধেমাজিৰ তৃতীয় লিংগৰ লোকগৰাকী, একেদৰে সামান্যভাৱে আহত হৈছিলে অটো ৰিক্সাখনৰ চালকজন। লক্ষণীয় কথা এইটোৱেই যে এই পৰ্যন্ত আমাৰ হাতত থকা তথ্য অনুসৰি দিছপুৰ আৰক্ষীৰ হেমাহিৰ বাবে স্কৰপিঅ'খনৰ বাহন, স্কৰপিঅ'খনৰ চালক আৰু সেই সময়ত থকা আনজন আৰোহী আৰু একেলগে বাহনখনৰ গৰাকীৰ কোনো সম্ভেদ লাভ কৰা নাই বা বাহনখনৰ গৰাকীক থানালৈ আনিবলৈ সক্ষম হোৱা নাই দিছপুৰ আৰক্ষী। একেদৰে যিখন অটো ৰিক্সাৰ খুন্দিয়াইছিল সেই অটো ৰিক্সাখনৰ চালকজনো বৰ্তমান গুৱাহাটীত নাই বুলি আমি জানিব পাৰিছোঁ, কাৰণ আৰক্ষীয়ে প্ৰাথমিক অৱস্থাত যেনেধৰণে তদন্ত চলাব লাগিছিল বা আটাইকেইজন লোকক যেনেধৰণে আনি সেই সময়ত সুৰামত্ত যি দুজন লোক আছিল তেওঁলোকক আনি যেনেধৰণে জেৰা চলাব লাগিছিল বা আইনী প্ৰক্ৰিয়া তেওঁলোকে সমাপন কৰিব লাগিছিল সেই প্ৰক্ৰিয়া তেওঁলোকে সমাপন নকৰাৰ বাবেই গাড়ীখনৰ গৰাকী চালক আৰু সেই সময়ত থকা সুৰামত্ত আৰোহীজন তেওঁলোকে
অনায়াসে সারি যাবলে সক্ষম হল। ইয়াকে প্রশ্ন উঠিছে যে দিসপুর আরক্ষীক ম্যানেজ করে নিশার ভিতরে ওলাই গেল নাকি? এই ঘটনায় গুৱাহাটী মহানগরীত প্রথম নহয়। ইয়ার পূর্বে 17 সেপ্টেম্বর মাত্র কেটামান দিন পূর্বে গণেশগুড়ির উড়ন সেতুর তলত এনে এক হিট এন্ড রানের ঘটনা সংঘটিত হয়েছিল। আপনার নিশ্চয় মনত আছে যে এজন পদপথৰ লোকৰ ওপৰেৰে গাড়ী চলাই লৈ গৈছিল এখন তীব্ৰবেগী বাহনৰ চালকে, আৰু সেই সময়ত লোকজন পদপথৰ কাষতে শুই আছিল। আৰু এই ঘটনাও সংঘটিত হৈছিলে গুৱাহাটী মহানগৰীৰ মধ্যম স্থান বুলি সকলোৱে কয় গণেশগুড়ি উড়ন সেতুৰ তলত, আৰু সেই লোকজন থিতাতে নিহত হৈছিল। ইয়াৰ পূৰ্বে যদি আমি চাওঁ গুৱাহাটী মহানগৰীত প্ৰায়ে সুৰামত্ত চালকে এনেধৰণৰ ঘটনা সংঘটিত কৰি আহিছে। নিশাৰ ভাগত যদি আৰক্ষীয়ে পেট্ৰলিঙৰ ব্যৱস্থা কৰে, কিছু কিছু স্থানত যদি তেওঁলোকে কেতিয়াবা চেকিং কৰা দেখা পোৱা যায়, কিন্তু সেয়া সাময়িক, কেইদিনমানৰ কাৰণে তেওঁলোকে সেয়া নাটকৰ দৰে কৰে, তাৰপিছত সকলো পাহৰি যায়। আৰু নিশাৰ ভাগত এনেধৰণে গুৱাহাটী মহানগৰীত সুৰামত্ত চালকে সদায় তাণ্ডৱৰ সৃষ্টি কৰি আহিছে। ৰাজকন্যাৰ কথা নিশ্চয় আপোনালোকৰ মনত আছে যে কেইবাজনো লোকক তেওঁলোক ওপৰৰে মহতিয়াই নিয়াৰ ফলত কেইবাজনো লোক গুৰুতৰভাৱে আহত হৈছিল, নিহত হৈছিল, আৰু এই ঘটনাক লৈ সেই সময়ত টোলপাৰ লাগিছিল, সেই কথাও আপোনালোকৰ মনত আছে। এনে বহু ঘটনা হোৱাৰ পিছতো কি কাৰণত গুৱাহাটী মহানগৰ আৰক্ষীয়ে, বিশেষকৈ আৰক্ষী আয়ুক্তই কি কাৰণত নাকি লগাব পৰা নাই যিসকল সুৰামত্ত চালক, নিশাৰ ভাগত যিসকল চালকে সুৰা পান কৰি তীব্ৰ বেগত গাড়ী চলায়, এইসকল লোকক কি কাৰণে অসম আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিব পৰা নাই, আৰক্ষী সঞ্চালক প্ৰধানে কি কাৰণত তেওঁৰ তলতীয়া প্ৰতিটো কথাতে তলতীয়া কৰ্মচাৰী বিষয়াসকলক নিৰ্দেশ দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে, আৰক্ষীৰ আচলতে যি শৃংখলা, সেই শৃংখলাৰ কিছু সাল সলনি হৈছে নেকি, নাকি শৃংখলা তেওঁলোকে মানি চলা নাই নেকি তলতীয়া বিষয়া কৰ্মচাৰী, সেয়াও এটা প্ৰশ্ন। কাৰণ প্ৰতিটো ঘটনাতে আৰক্ষী সঞ্চালক প্ৰধানে হস্তক্ষেপ কৰিবলগীয়া হৈছে, আৰু যিসকল সুৰাপায়ী চালক তেওঁলোকক নাকি লগাব পৰা নাই। হয়তো আৰক্ষী আয়ুক্তৰ ক্ষেত্ৰতো এই একে প্ৰশ্ন উত্থাপন হ'ব। আমি সকলোৱে লক্ষ্য কৰিছে ৰাইজে যে কি কাৰণত দিছপুৰ আৰক্ষীয়ে এনে এটা বৃহৎ ঘটনা সংঘটিত হোৱাৰ পিছতো সুৰামত্ত চালক আৰু আৰোহীক এৰি দিলে, সেয়া ৰাইজে লক্ষ্য কৰি থাকিব। আৰু হাস্পাতালৰ বিচনাত এতিয়াও ছটফটাই আছে তৃতীয় লিংগৰ লোকগৰাকী। আৰক্ষীৰ এই ভূমিকাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে।